গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু দ্য চেনেল এভৰিৱান। টেণ্টৰ ভিতৰৰ পৰা এণ্ড মোৰ লগত আছে কোৱা কোন আছে কোন আছে কোৱা মোৰ লগত আছে ৰাণা এণ্ড তামাম ঠাণ্ডা ন ৰাতি বহুত ঠাণ্ডা এইটো মুৰিছে পপি আছে ই ঠাণ্ডা মানে ইচ্ছা ঠাণ্ডা আৰু বলকচোন বাহিৰৰ বতৰটো চাওঁ ইয়াৰ পৰা কেনেকুৱা কি হৈ আছে বাহিৰৰ পিনে বাপৰে বাপ কি ঠাণ্ডা কুঁৱলী সিমান নাই দেখাত কিন্তু ঠাণ্ডা বহুত বেছি আৰু বাকী চাওকচোন মোৰ টেণ্টৰ ভিতৰৰ পৰা চিনাৰীটো কি ধুনীয়া ন বা ঠাণ্ডাৰ উৎপাতত বিদ্যা মৰি গৈছো ইমান ঠাণ্ডা অহ মাই গড বেলিটো উলা উলা হৈ আছে সেইকাৰণে দূৰৰ পৰা হৰাইজনটো কি ধুনীয়া ৰেড ৰেড কালাৰ হৈ গৈছে ৱাও চাবলগীয়া দৃশ্য দেই এইটো তো অত ঠাণ্ডা এৰ মাজত কুঁৱলী পৰিছে এণ্ড লাহেকৈ ওলাই আহিলোঁ টেণ্টৰ পৰা এণ্ড আওকচোন চাওঁ লগৰবিলাকে ক'ত ক'ত আছে এটাটো আছিল প্ৰিয়ম আৰু মিতু সাৰ পাইছে গোটেইকেইটাই গুড মৰ্ণিং ভাই গুড মৰ্ণিং ব্ৰাদাৰ্ছ টোপনি কেনে ৰাতি গ'লনে আৰু ঠাণ্ডা ঠাণ্ডা দে মজা চ' টেণ্টৰ পৰা ক'ব গ'লে আমাৰ গোটেইকেইটা প্ৰায় ওলাই আহিলে এটা বস্তু চাবলৈ ইয়াৰ পৰা চাই যিটো বস্তু মানে ইমান বঢ়িয়া এটা ভিউ আহে সেইটো হৈছে ছানৰাইজৰ এণ্ড এক ছেকেণ্ড হৈ গ'লো যাবলৈ ৰেডি আৰু চব ৰেডি হৈ আছে ইফালে আৰু গোটেইকেইটা ৰাণা দেখা নাই ৰাণাক বিচাৰো বোলো ৰাণা কি কৰিছা এ হাৰামি কাপোৰ পিন্ধি আছো বে ভাগ্য চাগে আপোনালোকে আকৌ বেয়া বস্তু নেদেখিলে এইফালে আমাৰ মিতু ৰেডি হৈছে যাবলৈ আৰু আছে নীলম আৰু অলপ আমি অলপ এনেই আগুৱাই যাওঁ জাষ্ট জাগাবোৰ জাষ্ট যোৱাৰ আগতে চাবৰ কাৰণে এণ্ড ইয়াৰ পৰা বহুতে বেছি ভালকৈ আহিব অঁ তো যোৱাৰ আগতে এনেই একবাৰ জাষ্ট এটা ৰাউণ্ডত মাৰি লওঁ তো চাফাৰীও আহি গ'ল এইখন বাৰু বেলেগৰ গাড়ী দেই আৰু আহিব চাগে দুখনমান চাফাৰী চ' ফাইনেলি আহি গ'ল আমাৰ জিপচি তো চাফাৰীৰ কাৰণে আমি হৈছোঁ ৰেডি আৰু বইজ আৰু ৰেডি তো গোটেইকেইটা ৰেডিয়ে হ'ল নাই বেগটো আনিব গৈছে তো ষ্টাৰ্ট হৈ গ'ল আমাৰ চাফাৰী এণ্ড টিচাৰে আহি আছে আমাৰ জয়দেৱ দা মোৰ লগত আছে ৰাণা প্ৰিয়ম মিতু চাওক চিনাৰী চাওক চিনাৰী বহুত ধুনীয়া লাগিছে বাপৰে সেই অকোৱা পকোৱা ভাঙা ভাঙি ৰাস্তাটোৰ পৰা এটা ভাল ৰাস্তা পালোঁ দিয়ক বতাহটো বহুত বেছি বতাহ এণ্ড বৰ্তমান আমি আছোঁ ৰাস্তাত হেৰি সোমোৱা নাই মানে বহুত এনিমেল চেনিমেল য'ত দেখা পাম তালৈকে আমি সোমোৱাই নাই যাওঁ তাত আপোনালোকক লগ পাম দাদাৰ লগত কথা পাতিম লগত এতিয়া বৰ্তমান চোলাত বহুত বিজি চলাই দিয়ক মই ওলাই এইকাৰণে দিয়া নাই কাৰণ এইফালে আমাৰ কি হৈ আছে ৰাণা বহুত এক্সাইটমেণ্ট লেভেল আছে কুণ্ডা চুণ্ডা মাৰিছে একবাৰ আৰু মুখা পৰিছে নাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ চাৰিটাৰে এতিয়া পাঁচটা হ'ল তাৰ ভিতৰতে অগৰাথলী অহৰা বাগৰি বুঢ়াপাহাৰ আৰু বিশ্বনাথ বিশ্বনাথত চাফাৰীটো দিছে কিন্তু তাত চাফাৰীত কিবা দেখিবলৈ আমাৰ মনে নকৰে আমি নাই যোৱা তালৈ আজিলৈকে এইবাৰ যিজন আমাৰ নতুন ডাইৰেক্টৰ তেওঁ বিশ্বনাথ অপেনিং কৰিছে কিন্তু বৰ্তমান চেণ্ট্ৰেল ৰেঞ্জ হওক বাগৰি হওক অগৰাটনী হওক বুঢ়াপাহাৰ এইটো ৰেঞ্জ এনেও ভাল হৈ থাকে সদায় চিৰ সেউজ ইয়াতে আহিলে আপুনি পৃথিৱীৰ বিশ্ববিখ্যাত এশিঙীয়া গঁড় 110% গ্যাৰাণ্টিৰে সৈতে আমি ক'ব পাৰোঁ দেখাব পাৰিম ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ আম মা ভোক লাগিছিলে অলপমান ৰখি লৈছোঁ কিবা এটা খাই লওঁ ৰ'ব নহ'লে আৰু দিগদাৰ হৈ যায় নহয় কেনেকৈ চলি থাকিম গোটেই দিনটো ফুৱেল নোহোৱাকৈ গাড়ীতে ফুৱেল লাগে নে আমাকো ফুৱেল লাগে নহয় চ' ফাইনেলি আহি পালোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক এতিয়া লাহেকৈ আমি ভিতৰলৈকে যাম এণ্ড তাৰ ভিতৰত দেখাব আছে আপোনালোকক বহুত ধৰণৰ কি কি আৰু চাওক চাওক এইটো চাওক তো ভিতৰত সোমালেতো দেখিমেই আমি এশিঙীয়া গঁড় মহ হাতী হৰিণা আৰু কি কি বা দেখোঁ নাজানো
এণ্ড যিহেতু মোৰো এইটো ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ হয় তো ভিতৰত গ'লেহে গম পাম যে কেনেকুৱা কি হয় মানে কেনেকুৱা কি বস্তু চাবলৈ পাম। পাছ কাটিব আছে অঁ পাছ কাটিব আছেনে নাই কাটি আছে তো পাছ কটা আছে কোনটোত অঁ অঁ আচ্ছা আচ্ছা তোৰত আমি যেতিয়া আহিছিলোঁ চাফাৰীত আমি পইচা দিছিলোৱে তো সেইটো পইচাৰে মানে আমাৰ পাছটো মিলাই দিছে তো সেইকাৰণে আমি এতিয়া পাছ কাটিব নালাগে। চ' দুই এখন ফটো উঠিলোঁ, উঠি পেলাই ভিতৰলৈ সোমালোঁ এই গেটখনেৰে আৰু এখন কাঠৰ দলং তাৰ ওপৰত উঠি পেলাই নেচাৰেল বিউটি চাই চাই গৈ আছোঁ দিয়ক। তো এইখিনি হৈছে এণ্ট্ৰি গেট আৰু ইয়াতে আছে কাজিৰঙাত সোমোৱা ৰুলছ এণ্ড ৰেগুলেশ্যনছ। অভিয়াছলি ক'ব গ'লে মই চাগে বহুত লেটকৈ আহিছোঁ, আপোনালোকে যেতিয়া ভিডিঅ'টো চাই আছে বহুতে চাগে কাজিৰঙা আহি পেলাই চাই গ'ল, বাট কেতিয়াবা কেতিয়াবা মোৰ লগতো ফুৰি চাব লাগে ন, তো চাই কেনেকুৱা পালে ক'ব। তো আমি এনেকৈ লাহেকৈ ভিতৰলৈ আহিলোঁ এণ্ড নাজানো এতিয়া ভিতৰত কি দেখোঁ, ঘৰ হাতী ঘোঁৰা ভালুক যি দেখোঁ আপোনালোকতো দেখামে বাৰু। তো জঙ্গলৰ ভিতৰত ছাগলী আছে কাৰণে অভয়াৰণ্যখনৰ যিমান ভিতৰ গৈ আছোঁ লেণ্ডস্কেপটো সিমানেই ধুনীয়া হৈ গৈ আছে এণ্ড অলপ আগতে এখন চাফাৰী লগ পাইছিলোঁ, তাতে এজন মানুহে কৈছে যে দূৰৰ পৰা বাঘ এটা দেখিছে এণ্ড বাঘৰ কথা গম মানে শুনিলেতো চবৰে অলপমান ভয় লাগে ন, কিন্তু চিন্তা বুলি কৰিব নালাগে কাৰণ কাজিৰঙাত থকা বাঘবিলাকে মানুহ নাখায় হেনো। ঠিকে আছে দিয়কচোন, যদি সঁচাকৈ বাঘ আছে ভাল এইটো হ'ব, যদি একো নকৰে তেতিয়াহ'লে ধুনীয়াকৈ হেৰি কৰিম ভিডিঅ'ত উঠাই ল'ম, আৰু যদি বাই চান্স এতিয়া আমি বহি থাকোঁতে দেখি আছোঁ একগালমান হাতীৰ গোবৰ, যিহেতু হাতীৰ গোবৰ আছে দেখি আছোঁ তো ওচৰে পাজৰে চাগে হাতীও দেখা পাম, হাতীটো দেখিয়ে থাকোঁ বাৰু ষ্টিল আৰু কাজিৰঙাৰ ভিতৰত দেখা হাতীটো অলপমান কিবা এটা এনেকুৱা ফিল হ'ব ন স্মাৰ্ট নেকি। আমি এতিয়া ওপৰলৈকে উঠিম ৰ'বা, এই যে সেই ওপৰলৈকে উঠি পেলাই আপোনালোকক দেখাম, তাৰে আগতে এটামান বস্তু দেখাম, মই ইয়াতে দেখি আছোঁ মই যাই ওপৰৰ পৰা ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ এণ্ড এতিয়া বৰ্তমান আপোনালোকক দেখাম মই বেক চাইডেৰে ডেট কি কি আছে। চাওক যিহেতু ভিডিঅ'টো বনাইছোঁ ফোন কেমেৰাৰে চ' জুমিংটো যোনটো কৰি আছোঁ ইমান হাইফাই কোৱালিটিৰ নহয়, বাট এতিয়া বৰ্তমান আপোনালোকে দেখিছে মিথুন নে মেথুনে যি হওক স্পেলিংটো শুদ্ধ হ'লে হ'ল দিয়ক, মই ভালকৈ নাজানো যে কি হয় মিথুনে কয় নে মেথুনে কয়, মইতো মিথুনে কৈছিলোঁ সৰুৰ পৰা। তো বোলক আমি ওপৰলৈকে উঠোঁ, ওপৰলৈকে উঠি পেলাই চাওঁ মানে ভিউটো ওপৰৰ পৰা লৈ বেছি ভাল লাগিব, মোৰতো ড্ৰোন নাই ডাঙৰ ডাঙৰ কেমেৰা নাই, ফোনতে যিমান পাৰিছোঁ সিমানে দেখাইছোঁ, আপোনালোকে তেনেকৈ উপভোগ কৰক। চ' আমি বাইনকুলাৰ দি চালোঁ, মই চেষ্টা কৰিলোঁ আপোনালোকক দেখাবৰ কাৰণে কিন্তু বাইনকুলাৰ দি ইমান মানে একদম একো ধৰিব নোৱাৰি, যদি দেখাব পাৰিলোঁ হয় ন ইমান ভাল লাগিলে হয় ন চিৰিয়াছলি বহুত বেছি ভাল লাগিলে হয়, বাট বেয়া নহ'ব একদম দেখাব নোৱাৰি ন, এনজয়মেণ্ট লেভেলটো কওক বঢ়িয়া লাগিছে 100%তকৈ ওপৰে হৈছে কেন 100%টো কম হয় চিৰিয়াছলি, ইমান মানে মই নিজেও গম পোৱা নাই কেনেকৈ কি এক্সপ্ৰেছ কৰোঁ। চাওক মিথুনকেইটা অলপ ওচৰৰ পৰা দেখাব চেষ্টা কৰিছোঁ দিয়ক, চাওক চাওক দেখালোঁ দিয়ক আপোনালোকক এই মিথুন মিথুন, মোৰ ইমান মানে বেয়া লাগিছিলে দেখাব পৰা নাছিলোঁ ইমান, কিন্তু এটলিষ্ট ওচৰৰ পৰা অলপ ক্লিয়াৰলি আপোনালোকে দেখা পাইছে, মোৰ সেইটো বহুত ফূৰ্তি লাগিছে চিৰিয়াছলি আপোনালোক দেখাবলৈ পাৰিছোঁ। এইটো গড় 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 আৰু সেইটো আপোনালোকে যে দেখি আছে সেইটো হৈছে ৱৰ্ল্ড ফেমাছ ৱান হৰ্ণ ৰাইনচৰাছ, যোনটো আমাৰ যিহৰ বাবে আমাৰ অসমখন বিখ্যাত। অ' মাই গড, চাওক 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 আমিতো বহুত ওচৰত আছোঁ কিন্তু কেমেৰাৰে তেনেকৈ গম নাপায়, ফোনৰ কেমেৰাৰে আমি বহুত ওচৰত আছিলোঁ সঁচাকৈ। আৰু প্ৰিয়মেতো কৈছে যে পাৰিলে গাড়ীখন তললৈকে নমাই দিয়ক, মই কৈছোঁ ৰব এটা খেদিব এগিলে আমাৰ কি অৱস্থা হ'ব। আপোনালোকে বিশ্বাস কৰক কোনো ধৰণৰ চেচুৰেশ্যন কণ্ট্ৰাষ্ট ব্ৰাইটনেছ একো মিলোৱা নাই, এইবোৰ চব যি দেখি আছে আপোনালোকে চিনাৰিটো টোটেলি নেচাৰ ডাইৰেক্টলি কেপচাৰ কৰা হয়, ইমান ধুনীয়া ন। সেইটো চক এইটো চক হৰিণাও দেখাই দিলোঁ, এইটো খাই আছে চাইছে কি মজা কি মজা, হেল্ল' হেল্ল' চাইছে চক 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 চ হৰিণাও দেখিলোঁ ওচৰৰ পৰা, সঁচাকৈ ক'ব গ'লে ৰাণাই এটা কথা ক'লে মাত্ৰ যিটো ফ্ৰেছ এয়াৰ ইয়াতে পাই আছোঁ ন চাগে ক'তো নাপাম সঁচাকৈ,
গোটেই গছ গছনির মাজত। আর একটা কথা মানে এখানে কম দিয়াত, ক্লাস টেন যেটা মেট্রিক দিছিল, মেট্রিক দিয়ার পিছতে কাজিরঙা আহিম বলে এনেকৈ প্ল্যান হয়েছিল, হে এনেকে থাকি গল, কেতিয়া আহা নহল, এন্ড আজি 20 বছর পিছত পূরণ হয়েছে তোমার 20 নহয় দেখ, তো আজি কমেও 6 বছর। আপনাদের যে দেখি আছে এইখানে পার্টি দেখব, কিন্তু ইয়াতে আমি তিনটা ঘর দেখি আছো বর্তমান, এন্ড রব অল্প জুম করবে চেষ্টা করো। এইতো সাকে, এইতো মাকর লগত একটা পালি আছে দেখিছ নাই, তো অকমানি একটা গড়র পালি হয়, বহুত ডাঙর হয়, বহুত ডাঙর হয়, এইতো সাকে, এইতো সাক, কি ডাঙর আছে না গড়র, মস্ত আছে বুম ডাঙর একদম, মানে এটা সাকে একদম এডাল্ট নেকি, ফাইনালি যে রাস্তায় আহিছিল সেইটো দেখিছ না এন্ট্রি পয়েন্ট, তো এই রাস্তায় আমি আকো ঘুরি গৈ আছো মেইন গেটখনলৈকে। সো ফাইনেলি আমার ট্রিপটো ইয়াতে এন্ড হল কাজিরঙাপা, আর আমার বহুত সহায় করেছে আমার গোলাপ শইকীয়াদায়, গোলাপ শইকীয়াদার এখন হেৰি আছে, ক্যাম্পিং সাইট আছে ওয়ান হর্ন রাইনো বলে, যাকালি যোনটো ভিডিওত আপনাদের দেখিলে তাতে আমি আছিল, বহুত ভাল লাগিলে থাকি, মানে ন্যাচারেল বিউটি তো আপনাদের ফটো এখন দেখিছে, যদি মোক ইনস্টাগ্রামত দেখি ফলো করেছে, যদি ফলো করা নাই করব মানে আপনাদের লিঙ্কটো দিয়ে দিম, আপনাদের চাব, তাতে বহুত ধুনিয়া হয়, বহুত ধুনিয়া হয় ন্যাচারেল বিউটি, তো বহুত ধুনিয়া হয়, আর কিনা এরকম ইনফরমেশন লাগে গোলাপদার রিসর্ট ক্যাম্প
কেম্পটোৰ ওপৰত দেন আপোনালোকে তাৰে কণ্টেক্ট ডিটেইলছ মোৰ ডিছক্ৰিপশ্যনত পাই যাব, আপোনালোকে গল্পটাক ধুনীয়াকৈ কনেক্ট কৰি ল'ব। বাকী থেংক ইউ ছ' মাছ দাদা, খুব ভাল লাগিলে, খুব ভাল লাগিলে আপোনাৰ এইকেইদিন মানে লাইফৰ এটা এক্সপিৰিয়েঞ্চ আপুনি দি দিলে, তাৰ কাৰণে অশেষ ধন্যবাদ। চ' ফাইনেলি আহি পালোঁ দিয়ক ৰুম, এণ্ড আমি আকৌ মানে কি হ'ল তাৰপৰা ওলাই আহি পেলাই বোকাখাটত বাছত উঠিলোঁ, এণ্ড বোকাখাটৰ পৰা আহিলোঁ যোৰহাটলৈকে। তে অহাৰ টাইমত মানে কিয় একো ভিডিঅ' চিডিঅ' বনাওঁ, কাৰণ যিহেতু বাছতহে আহিছোঁ তো ইমান একো ভিডিঅ' চিডিঅ' বনাই নাথাকিলোঁ। এণ্ড আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভালেই পালে, এণ্ড আমাৰ মানে এনেকুৱা হৈছে ডেট গোটেই জাৰ্ণিটো এতিয়া যেতিয়া ৰিটাৰ্ণ মাৰিলোঁ ডেট কেতিয়া ৰুম পাওঁ কেতিয়া ৰুম পাওঁ কেতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি পেলাই ফ্ৰেছ হওঁ সেইটোতে আমাৰ মাইণ্ডত আছিলে চলি আছিলে। তো সোনকালে আহি পালোঁ, এতিয়া ময়ো যাওঁ ফ্ৰেছ হৈ লওঁ। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে, যদি এইখিনিলৈকে চাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে 2K হোৱাত সহায় কৰক। আৰু 1.0 আছে, 1.1K হোৱা নাই, আপোনালোকে ছাপোৰ্ট কৰক, সোনকালে আপোনালোকে শ্বেয়াৰ কৰক আৰু সোনকালে সোনকালে জলদি জলদি চেনেলটো আগবঢ়াত সহায় কৰক। পুনৰ এক নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিম, এণ্ড তেতিয়ালৈ আপোনালোক সকলোৱে নিজৰ খেয়াল ৰাখিব, মোক এনেকৈ মৰম আৰু আশীৰ্বাদ কৰি থাকিব যাতে মই আৰু জেগা যাব পাৰোঁ, আৰু জেগা আপোনালোকক দেখাব পাৰোঁ। হ'ব দিয়ক, আজি ইয়াতে ৰাখিছোঁ, বিৰাট ভাগৰ ধৰিছে, চি ইউ অল ইন মাই নেক্সট ভিডিঅ', বাই বাই।